আজি ৰাতিপুৱা ৰাতিপুৱাই টফিৰ উৎপাত চাওঁগৈয়া। গ্ৰিলখন অলপ খোলা থাকোঁতে সি নিজে হাতেৰে খুলি পিনে সোঁতে ভিতৰলৈ সোমাই আহিলে আৰু মই হোৱা জেগাডোখৰত কব্জা কৰি লৈছে। সি এখন বিচনা তাৰ মানে নিজৰ বুলি ভাবে। সি মানুহ বহি থকাত এখন ঘূৰিবলৈহে আজিকালি ভিতৰত অলপ কমকৈ সোমাবলৈ দিওঁ তাক, সেইকাৰণে মানে এতিয়া উৎপাত তাৰ পূৰা সোমাবলৈ পাইছেতো, সেইকাৰণে আহি বিচনাত কব্জা কৰি লৈছে। তাৰপাছত কি কৰিছে, গোটেই ৰুমকেইটাৰ মানে এপাক এপাক ঘূৰিছে মানে। তাৰপাছত মাহঁতৰ ৰুম গৈছে, তাৰপৰা গেষ্ট ৰুম গৈছে, এনেকৈ মানে গোটেই ৰুমকেইটা আহি ফুৰি লৈছে। তাৰপাছত বহুত দেৰি লাগি লাগি চব মানে আধা ঘণ্টা এক ঘণ্টামানৰ পাছতহে সি বাহিৰলৈ গৈছে আৰু, যেনে তেনে বাহিৰলৈ গ'ল আৰু লাষ্টত। টফি বাহিৰলৈ গ'ল আৰু এতিয়া আমি যাম বজাৰলৈ, মানে সৰু সুৰা বস্তু দুটামান আনিব ল'বলৈ আছে যিহেতুকে আজি অফিচ বন্ধ। আৰু সেইকাৰণে ভাবিলোঁ ভণ্টি আৰু মই অলপ ওলাই যাম, সৰু সুৰা বস্তু কেইটামান লৈ আনিমগৈ। আজি ঈদৰ উপলক্ষে সকলো ইছলাম ধৰ্মীৰ লগতে অসমবাসী ৰাইজলৈ ঈদৰ শুভকামনা যাচিলোঁ। আজি ভিডিঅ'টো কেতিয়া দিব পাৰোঁ নাজানো, কিন্তু হ'লেও সকলোকে আজি ঈদৰ শুভকামনা যাচি দিলোঁ আৰু। আৰু ঈদৰ উপলক্ষে যদি আজি কিবা স্পেচিয়েল বনাব পাৰোঁ তেন্তে যদি বনাওঁ দেখাম আপোনালোকক। আজি ভিডিঅ'টো এনেধৰণে আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটো এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমতে পায়। আৰু এতিয়া আগবাঢ়ো বলক। আজি বহুত গৰম পৰিছে, সেইকাৰণে আজি সাধাৰণভাৱে কিবাকিবি বনাম, ব'লক যাওঁ ভিডিঅ'টো। যি মই বনাবলৈ লৈছোঁ এয়া লৈ লৈছোঁ, দেখিছে ভাতকেৰেলা ঘৰৰ আছিলে, তিনিটা লৈ লৈছোঁ। আৰু লৈ লৈছোঁ মই এটা আলু, এনেদৰে পিহনাত মই পিহি লৈছোঁ, সৰু সৰুকৈ পিহি ল'ব লাগিব। এয়া এনেদৰে ভাল কেৰেলা আৰু আলু গোটেইখিনি মই পিহনাত পিহি লৈছোঁ। কেৰেলাকেইটা দেখিছে গোটেইটো মই পিহনাত পিহি লোৱা নাই, মানে মাজৰ গুটি অংশখিনি মই এৰি দিছোঁ, নহ'লে খাবলৈ বেয়া হ'ব, সেইকাৰণে অকল মই ওপৰৰ বাকলিখিনিহে ভালদৰে পিহি লৈছোঁ। আৰু এয়া পিহা আমাৰ হৈ গৈছে ভাতকেৰেলা আৰু আলু। এতিয়া মই এটা বাউলত লৈ লৈছোঁ, এয়া দুচামুচ দি দিছোঁ মই পিঠাগুড়ি। তাৰপাছত মই এয়া দি দিছোঁ দুচামুচ ময়দা। আপোনালোকে ময়দাৰ সলনি বেলেগ কিবাও ল'ব পাৰিব, আটাও ল'ব পাৰে। আৰু মই দি দিছোঁ এয়া একেখন চামুচৰ জোখৰে তিনি চামুচ বেচন। আৰু মই ইয়াৰ লগত এড কৰি দিছোঁ কটা পিঁয়াজ আৰু জলকীয়া। জলকীয়া আৰু পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া মই দি দিছোঁ প্ৰয়োজন অনুসৰি হালধি অলপ আৰু দি দিম নিমখ। আপোনালোকে ইয়াৰ লগত মচলাও নিজৰ মতে ব্যৱহাৰ কৰিব পাৰিব। মই এয়া দি দিছোঁ গৰম মচলা হাফ টেবুল স্পুন আৰু দি দিছোঁ এয়া ধনিয়া পাউডাৰ হাফ টেবুল স্পুন। দি ভালদৰে মই মিক্স কৰি লৈ এয়া লগত দি দিছোঁ আলু আৰু ভাতকেৰেলা পিহাখিনি। দি ভালদৰে মিক্স কৰি ল'ম আৰু প্ৰয়োজন অনুসৰি ইয়াত দিব লাগিব অলপ পানী। কিন্তু পানীটো দিওঁতে আপোনালোকে সাৱধান হ'ব, মানে বেছি হৈ গ'লে পনীয়া হৈ গ'লে ভাল নহ'ব, সেইকাৰণে প্ৰয়োজন মতে অলপ অলপ পানী দি ভালদৰে মিক্স কৰি ল'ম। এয়া দেখিছে কম কমকৈ পানী দি মই মিক্স কৰি লৈছোঁ। এতিয়া ছিজনত ভাতকেৰেলা বহুত হৈ আছে, সেইকাৰণে ভাতকেৰেলা ভাজি আৰু কিমান খাই থাকিম, সেইকাৰণে ভাবিলোঁ আজি এনেদৰে খাই চাওঁ। খাবলৈ কিন্তু ভাল হৈছিলে, বহুত ধুনীয়া হৈছিলে খাবলৈ। এতিয়া মই হাতেৰে ভালদৰে মঠি লৈছোঁ, যিমান ভালদৰে মিক্স হ'ব খাবলৈ ভাল হ'ব। এয়া মিক্স কৰা হৈ গ'ল আৰু মই এইফালে পাতি লৈছোঁ কেৰাহী, তেল দি দিছোঁ মই মিঠাতেল। এতিয়া তেলখিনি গৰম হৈ গৈছে, এতিয়া মই ইয়াত দি দিম অলপ অলপকৈ। এয়া দেখিছে মই চামুচেৰে অলপ অলপকৈ দি দিছোঁ, আপোনালোকে নিজৰ হিচাপৰ মতে বনাব, মানে ডাঙৰকৈ মন কৰিলে ডাঙৰকৈও বনাব পাৰিব। মই কিন্তু আজি এনেদৰে বনাইছোঁ, এনেদৰে বনালে খাই বেছি ভাল পাওঁ মই, মানে সৰু সৰু হয় প্লাছ আপোনাৰ ধুনীয়াকৈ সিজিও যায়, সেইকাৰণে এয়া লুটিয়াই দিছোঁ। আৰু এইফালে আমাৰ আজি ভাতকেৰেলা আৰু আলুৰ পকোৰা বুলিও ক'ব পাৰে, বৰ বুলিও ক'ব পাৰে, ৰেডি হৈ গৈছে। এতিয়া মই এইখিনি গেছ উঠাই দিম তেলৰ পৰা আৰু বাকীখিনি একেধৰণে গোটেইখিনি
বনাই লম। এয়া এয়া বেঙেনা লৈছোঁ মই দুটা, আপোনালোকে নিজৰ প্ৰয়োজনমতে ল'ব। এতিয়া ইয়া দেখিছে বেঙেনাকেইটা মই এনেধৰণে চুৰিৰে মাজত ফালি ফালি দিছোঁ, আৰু তাৰ মাজত মই এয়া দি দিছোঁ ৰচুন। ৰচুন ফুটাকেইটা বাকলি এৰুৱাই এনেদৰে মই মাজে মাজে ৰাখি দিছোঁ। আৰু দি দিছোঁ মই জলকীয়া, কেঁচা জলকীয়া ব্যৱহাৰ কৰিছোঁ। এয়া এনেদৰে দিলে খাবলৈ খুব ধুনীয়া হয়, মানে বেঙেনা আৰু ৰচুন আৰু আপোনাৰ জলকীয়াৰ যিটো ফ্লেভাৰ হয় সঁচাকৈ খাবলৈ বহুত ধুনীয়া হয়। গোন্ধটো আপোনাৰ বহুত ধুনীয়া আহে, মানে পুৰি থাকিলে আপোনাৰ গোন্ধটো বহুত ধুনীয়া আহি যায়। এতিয়া মই ইয়াৰ লগত ওপৰত দি দিছোঁ আপোনাৰ মিঠাতেল অলপ লগাই দিছোঁ যাতে বাকলিখিনি এৰুৱাবলৈ সুবিধা হয়। ঠিক তেনেধৰণে আকৌ পুনৰ মই ইটো বেঙেনা একেদৰে ৰেডি কৰি লৈছোঁ। এয়া দেখিছে এয়া মই গেছত পাতি দিছোঁ, আৰু বিলাহীকেইটাতো মই অলপ মিঠাতেল সানি দিছিলোঁ ওপৰত, তেনেকৈ দিলে বিলাহীৰো বাকলিখন সহজতে এৰি যাব। এয়া বিলাহী আৰু বেঙেনা পূৰা আমাৰ হৈ আছে। গৰমত এনেদৰে বেঙেনা আৰু বিলাহী পূৰা পিটিকা হওক বা চাটনিয়ে হওক যি বুলিয়ে কয় সঁচাকৈ খাই বহুত ভাল লাগে, আৰু ফ্লেভাৰটো আপোনাৰ বহুত ধুনীয়া আহিছে, মানে গোন্ধটোতে আপোনাৰ খাওঁ খাওঁ লাগি গৈছে, গোন্ধটোৱে বহুত ধুনীয়া। এইফালে বেঙেনাকেইটা ৰেডি হৈ গ'ল, বেঙেনাকেইটা মই উঠাই থ'লোঁ গেছৰ পৰা, আৰু বিলাহীকেইটা অলপ অলপ আছে সেইকাৰণে দি ৰাখিছোঁ, অলপ দি দিলেই হৈ যাব, বেছি আৰু নালাগে। ৰেডি হৈয়ে গৈছে, এয়া উঠাই দিলোঁ গেছৰ পৰা। এয়া বেঙেনা আৰু বিলাহীৰ পৰা মই বাকলিখিনি আঁতৰাই ল'ম। বাকলিবিলাক আঁতৰাবলৈ অলপ অসুবিধাও হৈছে যিহেতু গৰম হৈ আছে, কিন্তু গৰমে গৰমে খাইহে বেছি ভাল লাগে পিছে, সেইকাৰণে গৰমে গৰমে এৰুৱাই আছোঁ। এয়া বাকলিখিনি এৰুৱাই ল'ম গোটেইকেইটাৰ। আৰু এইফালে বাকলি গুচোৱা হৈ গৈছে, এতিয়া মই ইয়াৰ লগত দি দিছোঁ এয়া পিঁয়াজ আৰু মানধনিয়া অলপ কটা। এতিয়া দি ভালদৰে মই মিক্স কৰি ল'ব লাগিব, তাৰপাছত দি দিছোঁ মই মিঠাতেল প্ৰয়োজনমতে দি দিব, আৰু দি দিছোঁ নিমখ। এতিয়া মই এখন কাটা চামুচ লৈ এয়া দেখিছে ভালকৈ মিক্স কৰি দিছোঁ, আৰু এয়া দেখিছে ৰচুন আৰু জলকীয়া আমি যি দিছিলোঁ ধুনীয়াকৈ সিজি গৈছে, মানে ধুনীয়াকৈ পুৰি গৈছে, আৰু এয়া দেখিছে অতি সহজতে ভাঙি গৈছে। ফ্লেভাৰটো সঁচাকৈ কৈছোঁ বহুত ধুনীয়া গোন্ধাইছে, খাবলৈহে বাকী আছে মানে আৰু। আৰু এইফালে পিটিকা ৰেডি হৈ গৈছে, এতিয়া মই পিটিকাখিনি হটকেছ এটাত এনেদৰে থৈ দিম, আকৌ বনাই লওঁগৈ বেলেগ এটা বস্তু। বোলক পুনৰ মই গেছ জ্বলাই লৈছোঁ আৰু এনেকৈ বিলাহী দুটা দি দিছোঁ, বিলাহীকেইটাত অলপ মিঠাতেল দি দিছোঁ, আৰু দি দিছোঁ আদা, আদা আৰু ৰচুন এনেকৈ সৰু ৰচুন এটা ভালকৈ ধুই দি দিছোঁ গেছত। এয়া দেখিছে আৰু এইফালে বিলাহী আদা ৰচুন এয়া দেখিছে ৰচুনটো প্ৰায় হৈয়ে গৈছে, এতিয়া ৰচুনটো উঠাই দিম। এয়া উঠাই ৰাখিছোঁ ৰচুনটো। এতিয়া বিলাহী আৰু আদা কেইডোখৰ ভালদৰে পুৰি ল'ম, আৰু এয়া দি দিছোঁ দুটা জলকীয়া। এনেদৰে বনাই খাই কোনে কোনে ভাল পায় বাৰু কমেণ্টে জনাবচোন। আৰু গৰম পৰিছে আজি বহুত, সেইকাৰণে ভাবিলোঁ একেবাৰে ছিম্পুলকৈ খাওঁ আৰু এনেদৰে বনাইছোঁ। আপোনালোকেও যদি কোনোবাই খাই ভাল পায় কমেণ্টত জনাব মোক, আৰু যদি এনেদৰে নাই খোৱা এনেদৰে এবাৰ খাই চাব। বিলাহীকেইটা ধুনীয়াকৈ সিজি গৈছে এয়া, আৰু এইফালে উঠাই ল'লোঁ গেছৰ পৰা। এতিয়া মই ভালদৰে বাকলিখিনি এৰুৱাই দিম। এয়া দেখিছে বাকলিখিনি এৰুৱাই লৈছোঁ আৰু এখন বেলেগ এখন প্লেটত এনেদৰে লৈ লৈছোঁ। আৰু ৰচুন আপোনালোকে নিজৰ প্ৰয়োজনমতে দিব, গোটেইটো মই নিদিওঁ, 4-5 ফুটাই দিম। এয়া এনেদৰে ৰচুন কেইফুটা ভালদৰে গুচাই মই দি দিছোঁ। আৰু এইফালে মই এখন কাটা চামুচ লৈ এনেদৰে ভাঙি দিছোঁ, আপোনালোকে মন কৰিলে ভিতৰত থকা গুটিখিনি উলিয়াইও দিব পাৰে, কিন্তু মই আজি উলিয়াই নাই দিয়া, এনেদৰেই লৈ লৈছোঁ। আৰু এইফালে ৰচুনকেইটাও ধুনীয়াকৈ সিজি গৈছে দেখিছে, আৰু মই যে ৰাখিছিলোঁ আপোনাৰ আদাকেইডোখৰ, আদাকেইডোখৰ মই ভাল ধৰণে
পোৰাখিনি এৰুৱাই এনে ইয়াত কাটি দিছিলোঁ সৰু সৰুকৈ। আৰু এয়া আমাৰ বিলাহী চাটনি আজি ৰেডি হৈয়ে গৈছে। এইদৰে মই ভালদৰে হাতেৰে ভাঙি দিছোঁ বিলাহীখিনি। আপোনালোকে মন কৰিলে খুন্দোনাত পিচিও ল'ব পাৰিব। এয়া প্ৰয়োজনমতে দি দিছোঁ নিমখ, আৰু দি দিম মই অলপ মান ধনিয়া কাটি এয়া দি দিছোঁ। আপোনালোকে ক'লা নিমখো ব্যৱহাৰ কৰিব পাৰিব। ক'লা নিমখ দিবলৈও খাবলৈ খুব ধুনীয়া হয়। বিলাহী চাটনি ৰেডি হৈ গ'ল। এতিয়া যাওঁ খানা খাওঁগৈ ব'লক। আজি নিৰামিষ থালিত আছে এয়া দেখিছে কঁঠালগুটি পোৰা আৰু বিলাহী চাটনি, আৰু এইফালে আছে আপোনাৰ বেঙেনা বিলাহী পিটিকা, আৰু লগত আছে ভাতকেৰেলা আলু বৰ এয়া। আৰু এতিয়া খাই লওঁগৈ, আকৌ আপোনালোকক লগ পাই আছোঁ ভাত খাই। ভাত খাই আজৰি হৈ অলপ জিৰাই ল'লোঁ। আৰু ইমান বেছি গৰম পৰিছে নহয় আজি, মানে ৰ'দটো দেখি মানে জ্বৰ উঠি গৈছে। ৰাতিপুৱা যে ওলাই গৈছিলোঁ আৰু সঁচাকৈ মানে গাটো মানে পুৰি আহিছে। আজি ঈদৰ উপলক্ষে কিবা এটা বনাম বুলি অথনি আপোনালোকক কৈছিলোঁ, কিন্তু গৰমত মন যোৱাই নাছিলে বাৰু খাবৰ কাৰণে। কিন্তু এতিয়া অকণমান বতৰটো সেমেকা হৈছে, মানে অলপ ৰ'দটো কমিছে, সেইকাৰণে ভাবিছোঁ এতিয়া ঈদৰ স্পেচিয়েল বুলি কিবা এটা বনাওঁগৈ আৰু আপোনালোককো দেখাই থাকিম বাৰু। আৰু অথনি বজাৰৰ পৰা আহি পোৱাৰ পাছতে এটা পাৰ্চেল আহিলে, মানে অৰ্ডাৰ কৰি ৰাখিছিলোঁ মই, আৰু বস্তুটো হৈছে এইটো বায়'টিকৰ আপোনাৰ বায়' হানি ৱাটাৰ হয়, টোনাৰ হয়। আৰু এইটো সঁচাকৈ যোনে যোনে ইউজ কৰে তেওঁলোকে গম পায়েই, কিন্তু ইউজ নকৰাসকলেও যদি বিচাৰে ইউজ কৰিব পাৰে। এইটো অল স্কিন টাইপছ হয়। এই টোনাৰটো ব্যৱহাৰ কৰি মই লাষ্ট 2-3 ইয়াৰ্ছৰ পৰা বহুত ভাল ৰিজাল্ট পাই আছোঁ, আৰু বহুত ভাল হয় টোনাৰটো। আৰু মোৰ স্কিনখন যিহেতু চেঞ্চিটিভ হয় বহুত, সেয়াই চেঞ্চিটিভ স্কিনৰ কাৰণেতো বহুত উপযোগী হয় এইটো। আৰু আপোনালোকে যদি ব্যৱহাৰ কৰি চাব বিচাৰে কৰি চাব পাৰে। আৰু টোনাৰটো মোৰ কোনো এডভাৰ্টাইজমেণ্টৰ কাৰণে আপোনালোকৰ আগত দেখুওৱা নাই। এইটো মই ইউজ কৰি ভাল পাওঁ, আৰু মোৰ দৰে বহুত চেঞ্চিটিভ স্কিনৰ মানুহে হয়তো সহায় হ'ব মানুহৰ, সেইকাৰণে ভাবিলোঁ দেখাই দিওঁ, আৰু দেখাই দিলোঁ এয়া। আৰু এয়া বতৰ আজি ৰ'দ যোৱাই নাই, এতিয়া ব'লক যাওঁ কিটচেনলৈ। এয়া আজি বজাৰৰ পৰা আনিছিলোঁ যে, এইটো হয় মাৰ কাৰণে বনাম, এইটো আমাৰ কাৰণে বেলেগ কিবা এটা বনাম, দেখাম বাৰু আপোনালোককো। এয়াটো হৈছে আপোনাৰ নো ময়দা হয়, এইটো মানে ময়দা নাথাকে, আৰু ময়দাটো বেছি খোৱা বেয়া, সেইকাৰণে এইটো মাৰ কাৰণে বনাই দিম এতিয়া। এয়া পানী অলপ লৈ মই দি দিছোঁ, আৰু এয়া উতল আহিছে, ইয়াত দি দিম এইখিনি মাছালাখিনি। এইটো খাবলৈ ভাল হয়, চাফলাৰ ওটছৰ হয় আৰু হেল্ডিও হয়, সেইকাৰণে মাৰ কাৰণে লৈ আনিছিলোঁ। আৰু এয়া ৰেডি হৈ গ'ল, এইখিনি এতিয়া মাক খাবলৈ দিয়া হ'বগৈ, আৰু আমাৰ কাৰণে বনাওঁ বেলেগ কিবা এটা ব'লক। স্পেচিয়েল বুলি বনাম চেৱৈ, আৰু এয়া চেৱৈ কাৰণে মই লৈ লৈছোঁ 1/2 লিটাৰ গাখীৰ। এতিয়া এই গাখীৰখিনি মই ভালদৰে উতল আহিবলৈ দিম। আৰু এয়া চাওক, এইফালে লৈছোঁ মই কটা খেজুৰ, আলমণ্ড আৰু কাজু বাদাম, আৰু লৈছোঁ এইখিনি চেৱৈ। এইফালে গাখীৰখিনি উতল আহিছে, এতিয়া মই এইখিনি গেছৰ ফ্লেমটো ল' কৰি দিম। আৰু এনেদৰেই মই 3-4 মিনিটলৈকে গাখীৰখিনি উতলাই থাকিম, তেতিয়া গাখীৰখিনি অলপ ডাঠ হৈ যাব। গাখীৰখিনি ডাঠ হৈ গ'লে চেৱৈখিনি খাবলৈও ধুনীয়া হয়, মানে টেষ্টি হয়। আৰু এয়া গাখীৰখিনি ৰেডি হৈ গৈছে। গাখীৰখিনি নমাই মই এইফালে পাতি লৈছোঁ এটা কেৰাহী, আৰু দি লৈছোঁ 1 টেবুল স্পুন ঘি। আৰু এতিয়া মই ফাৰ্ষ্টতে ঘিত দি ল'ম ড্ৰাই ফ্ৰুটছখিনি, এইখিনি এয়া দি দিছোঁ। এতিয়া মই মিডিয়াম ফ্লেমত 1-1.5 মিনিটলৈকে এইখিনি ভালদৰে ভাজি ল'ম। তেতিয়া কাজু আৰু আলমণ্ডৰ যিটো ফ্লেভাৰ হয় বহুত ধুনীয়া হয়, আৰু খাবলৈও বহুত টেষ্টি হয়। আৰু এয়া ভজা হৈ গৈছে, এতিয়া মই এইখিনি কাঢ়ি ৰাখিছোঁ। একেখন কেৰাহীতে মই এতিয়া ইউজ কৰিছোঁ আকৌ 1 টেবুল স্পুন ঘি, আৰু ইয়াৰ লগত মই এড কৰিম চেৱৈখিনি। এয়া চেৱৈখিনি দি মই ভালদৰে ভাজি থাকিম। চেৱৈখিনি দি মিডিয়াম ফ্লেমত 1 মিনিটমান ভালদৰে ভাজিব। চেৱৈৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব ভাজি থাকিলে, আৰু অলপ কালাৰটো চেঞ্জ হ'লে গম পাব যে চেৱৈখিনি হৈ গৈছে।
এয়া মই এড কৰি দিছোঁ প্ৰয়োজন অনুসৰি তিনি ডাঙৰ চামুচেৰে দিছোঁ, ডাঙৰ চামুচেৰে তিনি চামুচ মই দিছোঁ চেনি। আপোনালোকে যদি চেনি বেছি ভাল পায় আৰু অলপ এড কৰিব পাৰিব। মই মিঠাটো অলপ জোখত দিছোঁ সেইকাৰণে, মানে কমকৈ দিছোঁ সেইকাৰণে চেনি মই 3 tablespoons ইউজ কৰিছোঁ ডাঙৰ চামুচেৰে। আপোনালোকে মন কৰিলে অলপ বেছিকৈ দি ল'ব পাৰিব। এয়া ভজা হৈ গৈছে, এতিয়া মই ইয়াৰ লগত এড কৰি দিম গৰম কৰি ৰখা গাখীৰখিনি। এয়া গাখীৰখিনি দি দিছোঁ, গাখীৰখিনি দি ভালদৰে উতল আহিবলৈ দিম। আৰু ইয়াৰ লগত মই এড কৰি দিছোঁ এয়া কাজু আৰু আলমণ্ডখিনি মই অলপ পিচি লৈছিলোঁ, পিচি দি দিলোঁ। আৰু লগত আছে আপোনাৰ খেজুৰখিনি। এয়া দেখিছেনে ইমান ধুনীয়া লাগিছে কালাৰটো। আৰু ইয়াত এড কৰিম মই এয়া ইলাইচি 4টা মই খুন্দি দিছোঁ। আৰু এইফালে টেষ্টি টেষ্টি আজি চেৱৈ ৰেডি হৈয়ে গৈছে প্ৰায়ে। আৰু মই এড কৰি দিম, এয়া আছিলে মোৰ লগত কেশৰ। আপোনালোকে লগত নাথাকিলে কেশৰ নিদিলেও হ'ব, কেশৰ দি দিলে কালাৰটো ধুনীয়া আহে, সেইকাৰণে দি দিছোঁ, মোৰ লগত আছিলে। আৰু এয়া আজি চেৱৈ ৰেডি হৈ গৈছে। এতিয়া চাহৰ লগত খাই লওঁগৈ। কালি চেৱৈ খাই আৰু ভিডিঅ' কৰা নহ'লে চেৱৈখিনি খাবলৈ সঁচাকৈ বহুত ধুনীয়া হৈছিলে। আপোনালোকেও মন কৰিলে এনেদৰে বনাই খাব আৰু কেনেকুৱা লাগে মোক জনাব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। আৰু আজি হৈছে 22 তাৰিখ, আজি অফিচ খোলা, এতিয়া ওলাইছোঁ মই অফিচলৈ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।